অসমৰ ভিন্ন প্ৰান্তত বৃন্দাবন মাৰ্ট খোলাৰ কথা ব্যক্ত কৰিছে জুবিন গাৰ্গে। আত্মনিৰ্ভৰশীলতাৰ ক্ষেত্ৰত যুৱক যুৱতী কেনেকৈ জড়িত কৰিব পাৰি তাকে লৈ আলোচনা পশুধন নিগমৰ অধ্যক্ষ মনোজ শইকীয়াৰ সৈতে। এই আলোচনাত মিলিত হয় জুবিন গাৰ্গ, মাছ কণী আদি বাহিৰৰ পৰা আমদানি হোৱাতকৈ অসমতে উৎপাদন কৰি যাতে বজাৰত উপলব্ধ কৰিব পাৰি তাৰ বাবে সকলোকে আগবাঢ়ি আহিবলৈ আহ্বান জনাইছে জুবিন গাৰ্গে। বৃন্দাবন মাৰ্টত খেতিয়কৰ পৰা মধ্যভোগী অবিহনে সামগ্ৰী উপলব্ধ কৰাৰ পৰিকল্পনা কৰাৰ কথা জুবিন গাৰ্গৰ লগতে ব্যক্ত কৰে মডেল ফাৰ্ম খোলাৰ পৰিকল্পনা। সকলোকে কৰ্ম সংস্কৃতিৰ আন্দোলনৰ লগত জড়িত হোৱাৰ আহ্বান জনাই জনপ্ৰিয় শিল্পীগৰাকীয়ে কৰ্ম আন্দোলনৰ লগত কা বিৰুদ্ধে আন্দোলন অব্যাহত থাকিব বুলিও মন্তব্য কৰে জুবিন গাৰ্গে। ইপিনে পূৰ্বে পোনপটীয়াকৈ নতুন আঞ্চলিক দলক সমৰ্থন কৰিব বুলি কৈছিল যদিও সাংবাদিকে নতুন ৰাজনৈতিক দল সমৰ্থনৰ কথা সোধাত ৰাজনীতিৰ পৰা দূৰত বুলি মন্তব্য কৰে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে। আমাৰ মেইন উদ্দেশ্য হ'ল থিংক লোকেল বি গ্ল'বেল, ধৰক তেনেকুৱা যে আমি আমাৰ যিখিনি আমাৰ বস্তু আছে, আমাৰ উৎপাদন আছে, সামগ্ৰী আছে আমাৰ, সেইখিনি কেনেকৈ আমি ইউজ কৰি পেলাই আমি নিজে আত্মনিৰ্ভৰশীল হ'ব পাৰোঁ। আমাৰ যুৱ প্ৰজন্ম যিসকল ল'ৰা ছোৱালী আছে, বহুত ল'ৰা ছোৱালীয়ে এতিয়া মোক খবৰ লৈ আছে, মেছেজ দি আছে এইকেইদিন, দাদা ক'ৰবাত কামত বহাই দিয়ক, কিবা এটা কৰক। চ' কি ধৰণে আমি সন্মিলিতভাৱে এটা প্ৰচেষ্টাৰে এই ল'ৰা ছোৱালীবিলাকক আমি আত্মনিৰ্ভৰশীল কৰি তুলিব পাৰোঁ, তেনেকৈ কামত লগাব পাৰোঁ, যাতে ভালকৈ চলি থাকে, সেইটো এটা উদ্দেশ্য। আৰু মনোজাৰ তেখেতসকলৰ বহুতো স্কিমছ আছে, গভৰ্ণমেণ্টৰ আঁচনি আছে, ছাবচিডিও আছে, সেইবিলাক কথাও আমাক ক'লে যিবিলাক আমি জনা নাছিলোঁ। আৰু সেইকাৰণে আজি গোটেই ইয়াত যিটো প্ৰজেক্ট আছে গোটেইটো আমি চাবলৈ আহিলোঁ, কি ধৰণে গাখীৰৰ উৎপাদন হৈছে, কি ধৰণে গাহৰি মুৰ্গী কি ধৰণে উৎপাদন কৰা হৈছে, খুব সুন্দৰ ব্যৱস্থাৰে ইয়াত কৰিছে গোটেই ধুনীয়াকৈ। চ' আমি যদি আগবাঢ়ি আহোঁ, আমাৰ ল'ৰা ছোৱালীবিলাক আগবাঢ়ি আহে নিজৰ সামৰ্থ্যৰ অনুযায়ী, নিজৰ ওচৰত যিখিনি বস্তু আছে সেইখিনি যদি ইউজ কৰে সুন্দৰকৈ, মই ভাবোঁ আৰু নতুন ভৱিষ্যতে আমাৰ ল'ৰা ছোৱালী খুব সুন্দৰকৈ নিজকে এষ্টাব্লিছ কৰিব পাৰিব, সেইটো আমাৰ উদ্দেশ্য। বাহিৰৰ যিকোনো ধৰণৰ মিলত উৎপাদিত সামগ্ৰী এনেকুৱা বস্তুবোৰ আছিল, আমাৰ বেছিভাগ থলুৱা উৎপাদিত সামগ্ৰী থাকিব। আৰু আমি ভাবিছোঁ মানে পথাৰখনৰ লগত বজাৰখনৰ ডাইৰেক্ট কানেকশ্যন হওক, মধ্যভোগী নথকাকৈ আমি খেতিয়কৰ লগত পোনপটীয়াভাৱে আমি যিখিনি ব্যৱসায়ৰ কথা পাতিব লাগে, যি ডিল কৰিব লাগে, সেইটো আমি পোনপটীয়াভাৱে কৰিম। আৰু তেওঁলোকেও যাতে লাভান্বিত হয়, তেওঁলোকে প্ৰাপ্য যিটো দাম সেইটো তেওঁলোকেও পাওক। আৰু এইফালে এইফালে কি হয়, মধ্যভোগী বহুতৰ কাৰণে যিসকল গ্ৰাহক আছে তেওঁলোকেও বহুত লোকচান কৰিব লগা হয়। আমি ভাবোঁ যে আমি যদি ডাইৰেক্ট কানেকশ্যন এটা কৰোঁ তেতিয়াহ'লে কৃষকো লাভান্বিত হৈ থাকিব, এইফালে গ্ৰাহকো লাভান্বিত, সুলভ মূল্যত সেই